সমগ্ৰ বিশ্বজুৰি চৰ্চিত এই বিয়াখনত উপস্থিত আছিল দেশ বিদেশৰ হ হ হেভিৱেট অতিথি আমবাদী পৰিয়ালৰ বাসগৃহ এণ্টিলিয়াত বিৰাজ কৰিছিল ৰূপকথাৰ দৰে পৰিবেশে শুকুৰবাৰে বিয়লি ৩ বজাত অনন্ত ৰাধিকাৰ বিবাহ সম্পন্ন হোৱা মুম্বাইৰ জিঅ' ৱৰ্ল্ড কনভেনচন চেণ্টাৰতো আলোক উজ্জ্বল পৰিবেশ দেখা গ'ল Protikyar obohan. Hompanno hol Anant Radhikar bibah. Homogro biশ্বজুৰি চৰ্চিত হোৱা বিয়াখনত উপস্থিত আছে দেশ বিদেশৰ হ হ হেভিৱেট অতিথি। বিবাহ পাহৰৰ প্ৰতি বৰ্গ ইঞ্চিত স্নিগ্ধ অথচ ৰাজকীয় স্পৰ্শ শুকুৰবাৰে বিয়লি ৩ বজাত অনন্ত ৰাধিকাৰ বিবাহ সম্পন্ন হোৱা মুম্বাইৰ জিঅ' ৱৰ্ল্ড কনভেনচন চেণ্টাৰতো আলোক উজ্জ্বল পৰিৱেশ বিবাহথলীৰ সৰ্বত্ৰ ভিন্ন ক্ষেত্ৰৰ তাৰকাৰ সমাহাৰ বিবাহ অনুষ্ঠানৰ শোভা বঢ়ালে বলিউডৰ হ হ সেলিব্ৰিটিয়ে Orial Hoho, Big B Amitabh Bachchan Pura, Shah Rukh Khan, Salman Khan, Anil Kapoor, Ranbir Kapoor Pura, Madhuri Dikshitok Dhori, Janvi Kapooroloi, Ekathik Jonopriyo Mukh. Bhage bhage photor babe pause diar pura, biar bhin khomoyot, bhin bekhot dekha gol, Rajnikantor dore obhinetaku. Putra hoho biyaloi ahil Jackie Shroff. Ajay Devgan Sanjay Dutt, Rajkumar Rao, Vicky Kaushal, Katrina Kaif, Alia Bhatteo Khari Purale, Anant Radhikar, Biyat. A.R. Rahman, Anu Malik, Karan Johar, Atli Kumar, Varun Dhawanar Logote, Sanjay Kapoor Aru Shankar Mahadevonu Hajikasi Ahil, Anant Radhikar, Biyalol. Uposthit Thakil, Desh Bidekhor Bohu Rajnitibid. Putro Tej Pratap Yadavor hoite Bialoya Hill, Biharor Prakton Mukhyamantri Lalu Prasad Yadav. Swami Hoho Uposthit hol BJP netri Smriti Irani. Congress neta Abhishek Manu Singhvi, Salman Khursidor logote Bibah Anusthanot dekha gol Jog Guru Baba Ramdevku. Hollywood celebrity Onholone, Anant Radhikar, Bohu Protikhito, Biyad. Swami Nick Jonas Ho Biyaloy Ahil, Priyanka Chopra. Ahil, Prakton professional wrestler, John Cena. Anki, Englander Prakton Pradhan Mantri, Tony Blair, Aru Boris Johnsonoko dekha gol, Bibahtholi. Italy's Prakton Pradhan Mantri Matteo Renzi, Austria's Prakton Pradhan Mantri Sebastian Kurz, Canada's Prakton Pradhan Mantri Stephen Harper, Sweden's Prakton Pradhan Mantri Carl Bildt, Maldives' Prakton Rashtrapati Mohammad Nasir, Tanzania's Rashtrapati H.E. Samia Suluhu Hassanu Samil hol Anant Radhikar Biyat. Ahil, American Rajnitibid John Kerry, Prakton heavyweight boxer Mike Tyson, Abhineta Joe-Claude Van Damme. Kanthashilpi, Gitikar, Rapper, Kainan Warsame. Kanthashilpi, Luis Rodriguez. Kanthashilpi, Rapper, Divine Ikobar. Anand Ambani aru Radhikar bibah anusthanot samil hol deshor kebajano taroka cricketer. Cricketer Bhagawan Sachin Tendulkarer pora arambho kori Bharotiyo cricket dolor notun projomor pray hokolo cricket tarokake dekha gol Anand Ambani aru Radhikar bibah anusthanot. একেদৰে কইনা জীৱা আৰু পত্নী সাক্ষীৰ হৈতে পৰম্পৰাগত সাজপিধি নতুন লুকছত দেখা গল ক্যাপ্টেইন কুল মহেন্দ্ৰ সিং ধোনীক। ইয়াৰ উপৰিও মুম্বাই ইণ্ডিয়ানছৰ হৈ খেলা হাৰ্দিক পাণ্ডিয়া, কুনাল পাণ্ডিয়া, ঈশান কিষাণো আহিল অনন্ত ৰাধিকাৰ বিবাহ অনুষ্ঠানলৈ। ইয়াৰ উপৰি ইউজবেন্দ্ৰ চাহাল, সূৰ্য কুমাৰ যাদৱ, প্ৰাক্তন ক্ৰিকেটাৰ এছ শ্ৰীকান্ত, শ্ৰেয়াস আয়াৰ আৰু জসপ্ৰীত বুমৰাহকো দেখা গল বিবাহ অনুষ্ঠানত। অনন্ত ৰাধিকাৰ বিয়াত হলিউড বলিউডৰ অভিনেতা অভিনেত্ৰীৰ লগতে নাচি বাগি মতলীয়া হল কেইবাজনো চেলিব্ৰিটি ক্ৰিকেটাৰ। এই আনন্দ উল্লাসৰ মাজতে জীৱন জুৰি একে পথৰ পথিক হোৱাৰ পথ ললে অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়াৰ সাক্ষী হৈ ৰল বিশ্ববাসী। মুম্বাইত শুকুৰবাৰে অনুষ্ঠিত আনন্ত ৰাধিকাৰ বিয়াত অংশগ্ৰহণ কৰিলে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় কেইবাগৰাকীও তাৰকা তথা বিশিষ্ট ব্যক্তি। বিশ্ব নেতাৰ পৰা বিশিষ্ট উদ্যোগপতিলৈ আৰু ছবি জগতৰ পৰা ক্ৰীড়া জগতৰ কেইবাগৰাকীও তাৰকাই অংশ ললে আনন্ত ৰাধিকাৰ বিয়াত। বিশ্বজুৰি চৰ্চিত আনন্ত ৰাধিকাৰ বিয়াত অংশগ্ৰহণ কৰি নাচি উঠিল প্ৰতিগৰাকী নিমন্ত্ৰিত অতিথি। বলিউড তথা হলিউডৰ কেইবাগৰাকীও শিল্পীৰ সংগীতৰ তালে তালে নাচি বাগি আনন্দত মতলীয়া হৈ পৰিল নিমন্ত্ৰিত দেশী বিদেশী অতিথিৰ লগতে দৰা কইনাৰ পৰিয়ালো। সমাজজোৰা প্ৰস্তুতিৰ অন্তত শুকুৰবাৰে আনন্ত ৰাধিকাৰ বিয়া সম্পন্ন হোৱাৰ পিছত আজি অনুষ্ঠিত হৈছে আশীৰ্বাদ অনুষ্ঠান। জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত আয়োজন কৰা হৈছে নৱদম্পতীৰ শুভ আশীৰ্বাদ অনুষ্ঠান। বিবাহৰ দৰে শুভ আশীৰ্বাদ অনুষ্ঠানতো দিয়া হৈছে ড্ৰেছ কোড। অনুষ্ঠানটো ড্ৰেছ কোড দিয়া হৈছে ইণ্ডিয়ান ফৰ্মেল। আশীৰ্বাদ অনুষ্ঠানলৈ নিমন্ত্ৰিত হৈছে ভিন্ন ক্ষেত্ৰৰ নামী দামী তাৰকা। কাইলৈ অনুষ্ঠিত হ'ব অনন্ত ৰাধিকাৰ বিয়াৰ মংগল উৎসৱ। দক্ষিণ ভাৰতৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী তেওঁৰ স্বামীৰ সৈতে আহিছে, এই দৃশ্য দেখুৱাইছে। এনেধৰণেই বৰ্তমান পোনপটীয়া এখন প্ৰচাৰত আমি দেখিবলৈ পাইছোঁ জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত এজনৰ পাছত আন এজন অতিথি আহিছে আজিৰ আশীৰ্বাদ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ। আৰু সকলোৰে মুখত এমুকুৰা হাঁহি আৰু স্বাভাৱিকতেই এই বিয়াখনত উপস্থিত হৈ সকলোৱে আনন্দ প্ৰকাশ কৰিছে। জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰৰ সুপনপটীয়া দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ। আজি যিহেতু শুভ আশীৰ্বাদ অনুষ্ঠান অনুষ্ঠিত হৈ আছে, বিয়ালৈ বিবাহ এই সকলোবোৰ যিমানবোৰ অনুষ্ঠান আছে সকলোবোৰতে অংশগ্ৰহণ কৰিছে বিভিন্নজনে। বিশ্ববাসীৰ আচলতে নজৰ আছে সমগ্ৰ বিবাহখনত। খুব সুন্দৰ কিছু তাত যিহেতু সংস্কৃতি বা পৰম্পৰা সকলোখিনি দেখুওৱা হৈছে। ব্ৰিটেইনৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীও আহিছে। পৰম্পৰা আৰু সংস্কৃতিৰ সমাহাৰ ঘটিল এই বিয়াখনত। কালি আমি দেখিবলৈ পাইছিলোঁ সেই দৃশ্য। যিহেতু আধ্যাত্মিকতাৰ ভাৱত বিভোৰ হৈ থাকে আম্বানী পৰিয়াল আৰু তেওঁলোকে বিয়াৰ আগে আগে শিৱ শক্তি পূজা আয়োজন কৰিছিল, তাৰ পূৰ্বে গণেশ পূজাও আয়োজন কৰিছিল আৰু ধাৰাবাহিকভাৱে এই সকলো পৰম্পৰা সন্মান জনাই তেওঁলোকে এই ৰীতি নীতিৰ মাজেৰে বিয়াখন অনুষ্ঠিত কৰিছে। আজি আশীৰ্বাদ পৰ্বত এই অতিথিসকল আহিছে। আন এগৰাকী দক্ষিণ ভাৰতৰ চলচ্চিত্ৰ জগতৰ ছুপাৰষ্টাৰ, বহুকেইখন ছবিত এইজন অভিনেতাক দেখা পোৱা যায় আৰু এইজন অভিনেতাৰ সৈতে আন বহুকেইজন আহি আছে। ধাৰাবাহিকভাৱে সেই দৃশ্যবোৰ আমি আপোনালোকক দেখুৱাই থাকিম। অনন্ত ৰাধিকাৰ শুভ বিবাহৰ পাছতেই এই শুভ আশীৰ্বাদ পৰ্ব চলি আছে। শুভ আশীৰ্বাদ পৰ্বৰ বাবে নিৰ্দিষ্ট কৰি ৰখা ভাৰতীয় ফৰ্মেল সাজত উজলি উঠিছে দেশ বিদেশৰ শতাধিক তাৰকা। শুভ বিবাহৰ পাছতে আয়োজিত শুভ আশীৰ্বাদ পৰ্বত ভিন্ন ৰঙেৰে অভ্যাগতৰ চকুত ধৰা দিলে জিঅ' ৱৰ্ল্ড চেণ্টাৰে। বিশেষকৈ অনন্ত আম্বানীৰ মাতৃ নীতা আম্বানী আৰু তেওঁ নিজেই সকলোকে আদৰি অনা দেখিবলৈ পোৱা গৈছে আৰু লগতে বিয়াৰ আগে আগে যিসমূহ আধ্যাত্মিক স্থানত গৈ তেওঁ উপস্থিত হৈছিল প্ৰতিটো স্থানতে প্ৰতিগৰাকী লোকৰ সৈতে অতি আন্তৰিকতাৰে তেওঁ কথা পাতিছিল সকলোকে নমস্কাৰ জনাই সেৱা জনাই তেওঁ কথা পাতে যেহেতু বিয়াৰ নিমন্ত্ৰণী পত্ৰ দিবলৈ বহু কেইগৰাকী ধৰ্মগুৰুৰ কাষ চাপিছিল নীতা আম্বানী আৰু সেই সময়তো তেওঁৰ সেই একেবাৰে সাধাৰণ ভাৱভংগীমা দেখিবলৈ পোৱা গৈছিল ভাৰতৰ ভিতৰতে ধনাঢ্য এটা পৰিয়াল আৰু সেই ধনাঢ্য পৰিয়াল হৈও কোনো ধৰণৰ অহংকাৰ নাই তেওঁলোকৰ ভাৱভংগীমা আৰু প্ৰতিজন লোকৰ সৈতে তেওঁলোকে মিলি যাব পাৰে আনকি সাধাৰণ এখন হোটেলত গৈও নীতা আম্বানীয়ে আহাৰ গ্ৰহণ কৰিছিলগৈ সেই দৃশ্যবোৰ আমি দেখিবলৈ পাইছিলোঁ আৰু সেই মুকেশ আম্বানী পৰিয়ালৰ কনিষ্ঠ পুত্ৰৰ আজি বিয়া আজি আশীৰ্বাদ পৰ্ব বিয়া হৈ যোৱাৰ পাছত আৰু দেশৰ বিভিন্ন অগ্ৰণী সংবাদ প্ৰতিষ্ঠানৰ সম্পাদকসকলো গৈ উপস্থিত হৈছে আৰু তেওঁলোককো সুন্দৰভাৱে আদৰণি জনোৱা হৈছে সুধীৰ চৌধুৰীয়া এক উৎসৱমুখৰ পৰিৱেশ কালি বিয়া সমাপন হৈ যোৱাৰ পাছত আজি আশীৰ্বাদ পৰ্বত এনেধৰণে অতিথিসকলে অংশগ্ৰহণ কৰিছে ছবি জগতৰ বহুকেইগৰাকী যশস্বী ব্যক্তিও অংশগ্ৰহণ কৰিছেগৈ এই আশীৰ্বাদ পৰ্বত अर्जुन कपूर भग्नी अंशुला कपूरको देखिबले পোৱা গ'ল আৰু ইতিমধ্যে আমি কৈছো যে বলিউডৰ যিসকল তাৰকা মহাতাৰকা সকলো আহিছে কালিৰ দিনটো দেখিবলৈ পোৱা গৈছিল খুব সুন্দৰ নৃত্য গীতৰ মাজেৰে তেওঁলোকে সময় পাৰ কৰিছিল প্ৰিয়ংকা চোপ্ৰাই কৈছিল যে ইমান সুন্দৰ বিবাহ আমি সেই বিবাহত থাকিব পাৰিলো সেয়া সৌভাগ্য এনেধৰণে তেওঁ ছ'চিয়েল মিডিয়াত তেওঁৰ মত ব্যক্ত কৰিছে মত প্ৰকাশ কৰিছে মনৰ ভাৱ ব্যক্ত কৰিছে আৰু ইয়া হৈছে আজিৰ Visuals, Azir Drissa, Azi, Jihito, I mean, Coastways, a Timothy, Justice of Hong Kong, Bagota, he posted who say Azia say, Huba Hibat, Arkailo say, Mangalutsa. I taught me Guru Hokoloku de Hagose. Vivino Homad, I taught me Kotar Bani Prosarkora, Hokol Guru Katal Kehoto TV product, Ottawa social media product, the Hibapai. এই সকলকো যেহেতু আমন্ত্রণ জনোৱা হৈছিল আৰু আমন্ত্ৰণ ৰক্ষা কৰি তেওঁলোকক উপস্থিত হৈছে এয়া দৃশ্য দেখুৱাই আছো আমি পুনপতে সম্প্ৰচাৰৰ জৰিয়তে এই বিয়াখন কোনেও এৰিব বিচৰা নাই যি সকলক নিমন্ত্ৰণী পত্ৰ দিয়া হৈছে প্ৰতিগৰাকী লোকেই সেইমতে আহি উপস্থিত হৈছে নিৰ্দিষ্ট সময়ত আৰু স্বাভাৱিকতেই আম্বানী পৰিয়াল বুলি ক'লেই সকলোৰে দৃষ্টি নিবদ্ধ হৈ থাকে আৰু স্বাভাৱিকতেই এনে ধৰণৰ এখন বিয়াত আমন্ত্ৰণ পোৱাটো এক প্ৰকাৰ সৌভাগ্য এহে জি সকলক আমন্ত্ৰণ জনোৱা হৈছে প্ৰতিগৰাকী লোকেই গৈ এখনতে হলেও দেখা দিছে হপত্নিক শাহিদ কাপুৰ পত্নী মীৰা কাপুৰৰ সৈতে উপস্থিত হৈছে পৰম্পৰাগত হাসপাৰ যেৰ টিম দি দিয়া হৈছে ফৰ্মাল হাসপাৰ আজিৰ দিনটো গতিকে সেই টিমৰ মাজেৰে সকলোৱে তেনে ধৰণে পোছাক পৰিধান কৰি উপস্থিত হৈছেহি কন্যাদান পৰ্ব তাৰো কিছু আমি দৃশ্যাংশ দেখুৱাইছো পৰৱৰ্তী খবৰ 2026 বিধানসভা নিৰ্বাচনৰ পূৰ্বে আত্মপ্ৰকাশ ঘটিব বুলি চৰ্চা চলা অসম জনসংঘক লৈ বিজেপিৰ ভিতৰচৰাত ব্যাপক জুকাৰণি একাংশ পুৰণি বিজেপিয়ে পুনৰ জীৱিত কৰিব বিচৰা জনসংঘক লৈ চিন্তিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হে শুকুৰবাৰে হঠাৎ মুখ্যমন্ত্ৰীয়ে তলব কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতা অসম জনসংঘক সমৰ্থন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসম জনসংঘ গঠন হলে ভাল পা হিন্দুৰ স্বাৰ্থত জাতিৰ স্বাৰ্থত গঠন হ'ব লাগে ৰাজনৈতিক দল অসম জনসংঘ যদি হয় মই শুভেচ্ছা জনাইছো কাৰণ যদি হিন্দুৰ স্বাৰ্থ অসমীয়া খিলঞ্জিয়া লোকৰ স্বাৰ্থ সুৰক্ষিত কৰিব পৰা জিমান ৰাজনৈতিক দল সংগঠন হয় হিমানে জাতিটোৰ বাবে ভাল খবৰ গতিকে তাক আমি আদৰণি জনাব লাগে 2026 বিধানসভা নিৰ্বাচনৰ পূৰ্বে আত্মপ্ৰকাশ ঘটিব বুলি চৰ্চা চলা অসম জনসংঘক লৈ বিজেপিৰ ভিতৰচৰাত আলোচনা বিলোচনা চলিছে একাংশ পুৰণি বিজেপিয়ে পুনৰ জীৱিত কৰিব বিচৰা জনসংঘক লৈ এতিয়া চিন্তিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যাৰ বাবে শুকুৰবাৰে হঠাৎ মুখ্যমন্ত্ৰীয়ে তলব কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতা সভাপতি ভবেশ কলিতাক মুখ্যমন্ত্ৰীৰ স্পষ্ট কথা কোনোবা গলে যাও আমি কাকো কেনেপ নকৰো ইয়াৰ মাজতে শনিবাৰে মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া বিজেপিৰ পৰা কংগ্ৰেছলৈ যাব পাৰে দুই এজন নেতা কিন্তু বিধানসভা নিৰ্বাচনলৈ এজনো নেতা নাথাকে কংগ্ৰেছৰ আজিতো কংগ্ৰেছ দলত এক প্ৰকাৰ কোনো মানুহেই নাছিলে সবেই বিজেপিত আহিছে তাৰ মাজত বিজেপিৰো দুই এজন কংগ্ৰেছত যাব তাৰো আলোচনা হ'ব লাগিব গতিকে অহা যোৱা ৰাজনীতিত চলি থাকিব কিন্তু এটা কথা ঠিক যে বিধানসভা ইলেকশ্যনৰ আগে কংগ্ৰেছত কোনো নাথাকে সব বিজেপিতে আহিব লগতে মুখ্যমন্ত্ৰী গৰাকীয়ে কলে বানপানী আৰু উন্নয়নমূলক কামৰ বাবে বৰ্তমান সময়ত ৰাজনীতি কৰিব বিচৰা নাই কাৰণ লোকসভা নিৰ্বাচনৰ বাবে ৰাজ্য ৩ মাহ পিছুৱাই গল হে এতিয়া কেৱল ৰাজ্যৰ উন্নয়নৰ কাম 2025 ৰ জানুৱাৰী অথবা ফেব্ৰুৱাৰীৰ পৰা পুনৰ ৰাজনীতিত নামিব মুখ্যমন্ত্ৰী একেদিন মই ৰাজনীতি নাই কৰা উন্নয়নমূলক কাম বানপানীত ব্যস্ত আছো জানুৱাৰী ফেব্ৰুৱাৰীৰ পৰা আকৌ আগৰ দৰে কংগ্ৰেছৰ পৰা বহু সংখ্যক মানুহ আমাৰ তাত আহি যোগদান কৰি দিব ৩ মাহ লোকসভা ইলেকশ্যনৰ কাম কৰোতে ৩ মাহ আমাৰ অসমখন পিছুৱাই গ'ল বহুত কাম মোৰ ৰখি গ'ল সেইকাৰণে এই ৩ মাহ মই অলপ কাম কাজ কৰি লওঁ ইয়াৰ বিপৰীতে অসম জনসংঘক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছৰ বিধায়ক জাকিৰ হোসেন সিকদাৰে বিধায়কজনৰ মতে জনসংঘ গঠন হোৱা প্ৰমাণ স্পষ্ট বিজেপিৰ ভিতৰত চলি আছে কন্দল বিজেপিক ৰুধিবলৈ এটাই ৰাজনৈতিক দল কংগ্ৰেছে নেতৃত্ব ল'ব লাগিব আমাৰ আৰু বন্ধু দল আছে নেতৃত্ব কংগ্ৰেছ ল'ব লাগিব যিসকলে বিজেপি ত্যাগ কৰিব কংগ্ৰেছৰ প্ৰতি আগ্ৰহী থকাটো একেবাৰে স্বাভাৱিক কথা আৰু কিছুদিন অপেক্ষা কৰক সকলো স্পষ্ট হ'ব যিটো খহনি আৰম্ভ হৈছে বিজেপিত ইয়াক ৰুধিব নোৱাৰে কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰহস্যৰ উৰ পৰিছে মালিগাঁৱৰ ৰঘুবেন্দ্ৰ হত্যাকাণ্ডৰ জালুকবাৰী আৰক্ষীৰ জালত ৰঘুবেন্দ্ৰ হত্যাকাণ্ডৰ 4 অভিযুক্ত মোবাইলৰ কভাৰত ফটো লাগি থকা যুৱতীৰ পৰিয়ালে হত্যা কৰিছিল ৰঘুবেন্দ্ৰক আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য ৰহস্য ভেদ হল মালিগাঁৱৰ হত্যাকাণ্ডৰ ৰঘুবেন্দ্ৰ গুপ্তাৰ হত্যাকাণ্ড পৰিকল্পিত আছিল মাটিয়াৰি হত্যা কৰা হৈছিল ৰঘুবেন্দ্ৰ গুপ্তাক এটা শিহৰণকাৰী হত্যাকাণ্ড সংঘটিত হৈছিল গুৱাহাটীৰ মালিগাঁৱত কামাখ্যা ৰেল ষ্টেচনৰ সমীপতে হত্যা কৰি পেলাই দিয়া হৈছিল ৰঘুবেন্দ্ৰ গুপ্তা নামৰ ব্যৱসায়ীজনক হত্যাৰ কাৰণ এতিয়ালৈকে পোহৰলৈ অহা নাই যদিও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে 5 হত্যাকাৰীক হত্যাকাণ্ডৰ মাষ্টাৰমাইণ্ড আছিল ৰাহুল দেৱৰয় হত্যাৰ সময়ত আছিল পত্নী ভগ্নী মাতৃ আৰু ভিনীহিয়েক কামাখ্যা ৰেল ষ্টেচনৰ কাষতে থকা এটা ভাড়াঘৰত বাস কৰিছিল ৰাহুল দেৱৰয়ৰ পৰিয়াল সেই ভাড়াঘৰলৈ ৰাহুলৰ ভগ্নীয়ে ফোন কৰি মাতি আনিছিল ৰঘুবেন্দ্ৰ গুপ্তাক আৰু তাৰ পাছতেই হাতুৰিৰে মৰিয়াই হত্যা কৰা হৈছিল ৰঘুবেন্দ্ৰ গুপ্তাক মৃতদেহ এটা বস্তাত ভৰাই পেলাই দিছিল ৰাজা দেৱৰয়ৰ ভাড়াঘৰৰ সমীপতে আৰক্ষীয়ে ৰাজা দেৱৰয়ৰ ভাড়াঘৰৰ সমীপতে থকা এগৰাকী মুকবধিৰ যুৱতীকো তদন্তৰ আওতালৈ আনিছে কিন্তু এতিয়াও পোহৰলৈ অহা নাই হত্যাকাণ্ডৰ মটিভ কিয় ৰঘুবেন্দ্ৰ গুপ্তাক হত্যা কৰা হ'ল সিল কৰা হৈছে ৰাজা দেৱৰয়ৰ সম্পূৰ্ণ ভাড়াঘৰ আৰক্ষী মোতায়েন কৰা হৈছে ৰাজা দেৱৰয় থকা ভাড়াঘৰটো এখন ফটোৱে ফাদিল কৰিছিল এই হবক্ৰ হত্যাকাণ্ড ৰঘুবেন্দ্ৰ গুপ্তাৰ মৃতদেহ উদ্ধাৰ হোৱা স্থানত পোৱা মোবাইলৰ বেক সাইডত ৰাজা দেৱৰয়ৰ পত্নী আৰু ভগ্নীৰ সৈতে ৰঘুবেন্দ্ৰ গুপ্তাৰ এখন ফটো পোৱাৰ পাছতেই হলনি হৈছিল তদন্তৰ গতি সেই ফটোৰ আঁত ধৰিয়ে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় পাঁচ অপৰাধীক অৱশ্যে এতিয়াও এই ঘটনাৰ তদন্ত চলাই আছে আৰু এই সম্পৰ্কত আন কিবা কাৰণ থাকিব পাৰে নেকি সেই লৈও আৰক্ষীয়ে তদন্ত চলাই আছে মালিগাঁৱৰ পৰা সবিতা শৰ্মা আৰু বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট লাল গণেশৰ প্ৰগতি পথত চিলনী চুৰৰ উপদ্ৰৱ পালসাৰ বাইকেৰে অহা দুই চুৰে থপিয়ালে মহিলাৰ ডিঙিৰ পৰা চেইন আপ্ৰাণ চেষ্টাৰ পাছতো দুই চুৰৰ হাতৰ পৰা মহিলাগৰাকীয়ে ৰাখিব নোৱাৰিলে চেইন CCTVত বন্দী এই চেইন থপিয়াই নিয়াৰ সমগ্ৰ দৃশ্য মহানগৰীত চিলনী চুৰ CCTVত বন্দী চেইন থপিয়াই নিয়াৰ দৃশ্য চরম নিরাপত্তাহীনতা মহানগরীত প্রথমে লাল গণেশর প্রগতিপথর এই দৃশ্য চাও এখন কলা রঙর পালসার বাইক বাইকত দুই যুবক বাইকৰ পৰা নামি মহিলাগৰাকী ডিঙিৰ পৰা এনেদৰে এইটো চুৰে টানিলে চেইন মহিলাগৰাকী চিঞৰিলে পাঁচজনে চেইনডাল ৰাখিবলৈ চেষ্টা কৰিলে কিন্তু নোৱাৰিলে প্ৰফেশনাল এই দুই চুৰে মহিলাগৰাকী ডিঙিৰ পৰা এনেদৰে লৈ গ'ল চেইন নুনমাটি মালিগাঁৱত বিগত সপ্তাহতে এনে ধৰণৰ কেইবাটাও ঘটনা সংঘটিত হৈছে এতিয়া প্ৰশ্ন হয় 24 ঘণ্টাই আৰক্ষীয়ে গিজগিজাই থকা মহানগৰীত দিন দুপৰতে এনে কাম কৰিবলৈ এইসমূহ দুৰ্বৃত্তই ক'ত পায় সাহস বিৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট অৱশেষত দীপৰ বিলৰ ওপৰেৰে চলিব ৰেল ৰেলৰ চলাচলে হাতীৰ পথত আৰু বাধা দিব নোৱাৰিব স্থানীয় লোকৰ লগতে কেইবাটাও দল সংগঠনে ন্যায়ালয়ত দাখিল কৰা ৰাজহুৱা স্বাৰ্থ জড়িত আবেদনে কামত দিলে ন্যায়ালয়ৰ ৰায় অনুসৰি দীপৰ বিলত হস্তি দণ্ডি মুকলি কৰি উৰণ সেতুৰ কাম কাজ আৰম্ভ হয় দীপৰ বিলত হস্তিদণ্ডী হ'ব ৰেলৰ চলাচলে হাতীৰ পথত আৰু বাধা দিব নোৱাৰিব উৰণ সেতুৰে ৰেল চলিব হাতীৰ পথেৰে হাতীয়ে ইচ্ছামতে অহা যোৱা কৰিব প্ৰকৃতিপ্ৰেমীৰ বাবে ভাল খবৰ বা সমগ্ৰ যিসকল ৰাইজ আছে ৰাইজৰ বাবে ভাল খবৰ দীপৰ বিলৰ মাজতে হাতী অহা যোৱা কৰা পথ তথা হস্তিদণ্ডীতে থকা ৰেল পথে সময়ে সময়ে হাতীক অসুবিধা দি আহিছে দীপৰ বিলৰ মাজৰ ৰেল পথতে ৰেলৰ খুন্দাত এতিয়ালৈ প্ৰায় 15টা হাতীৰ মৃত্যু হৈছে না হেটোহে মানে মেন কথাটো হল বিগত সময়ছোৱাত এই যেটো ৰেলৱে টেকত প্ৰায় 15টাকৈ হাতীৰ মৃত্যু হৈছিল আৰু অসংখ্য জীৱ-জন্তুৰ মৃত্যু হৈছিল আৰু তাৰ কাৰণে বিভিন্ন সময়ত মানে হাতী আৰু ৰেলৰ মাজত মানে হাতী আহত হৈছিল তো সেই কাৰণে এই গতে ব্যৱস্থাটোক আমি আদৰণি জনাইছো যেহেতু 3.5 কিলোমিটাৰ যেটো ৰেলৱে পথ এটো মানে ভায়োডাক্ট হ'ব এলিভেটেড হ'ব আৰু এলিভেটেড হোৱাৰ লগে লগে 21 ফুট হ'ব আপোনাৰ যেটো হাইট আৰু তাৰ তলেৰে যেতিয়া কি হাতী আহিব পাৰিব আৰু হাতী যেতিয়া আগতে মৃত্যু হৈছিল এনেকুৱা ধৰণৰ ঘটনা আৰু পুনৰাবৃত্তি নহ'ব কেৱল হাতীয়ে নহয় ৰেলৰ খুন্দাত অন্য জীৱ-জন্তুৰো মৃত্যু হৈছে তদুপৰি বন্য জন্তুৰ বসতি থকা অঞ্চলটোত নিশা ৰেলৰ শব্দ তথা আন যান-বাহনৰ পোহৰে বন্য জন্তু তথা চৰাই-চিৰিকটিৰো অনিষ্ট কৰি আহিছে যাৰ বাবে প্ৰকৃতিপ্ৰেমী তথা অঞ্চলটোৰ লোকসকলে দীৰ্ঘ দিনৰে পৰা দীপৰ বিলত উৰণ সেতুৰ দাবী কৰি আহিছে একেটা বিষয়কে লৈ স্থানীয় লোকৰ লগতে কেইবাটাও দল সংগঠনে ন্যায়ালয়ত দাখিল কৰা ৰাজহুৱা স্বাৰ্থ জড়িত আবেদনে কামত দিলে ন্যায়ালয়ৰ ৰায় অনুসৰি দীপৰ বিলত হস্তিদণ্ডী মুকলি কৰি উৰণ সেতুৰ কাম কাজ আৰম্ভ কৰিছে দীপৰ বিলত নিৰ্মাণ কৰিবলৈ লোৱা উৰণ সেতুখনৰ দৈৰ্ঘ্য হ'ব 3.5 কিলোমিটাৰ 21 ফুট উচ্চতাৰে নিৰ্মাণ হ'বলগীয়া উৰণ সেতুখনৰ ওপৰেৰে ৰেল চলিব দলেৰে নিৰাপদে হাতীকে ধৰি অন্য জীৱ-জন্তু পাৰ হ'ব পাৰিব দীপৰ বিলৰ পৰা উৎপল হালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ বক্তব্য এপিএছচিৰ আৰ্হিত নহয় পূৰ্বৰ দৰেই হ'ব পৰীক্ষা মূল লিখিত পৰীক্ষা আৰু মৌখিক পৰীক্ষাৰে হ'ব বাছনি তৃতীয় চতুৰ্থ বৰ্গৰ বাবে 18 লাখ প্ৰাৰ্থীৰ আবেদন তৃতীয় আৰু চতুৰ্থ বৰ্গৰ খালী পদ আছে 14000 দুই দিনৰ ভিতৰতে প্ৰকাশ পাব পৰীক্ষাৰ পাঠ্যক্ৰম 18 লাখ প্ৰাৰ্থীৰ পৰীক্ষা পতাটো চৰকাৰৰ বাবে হ'ব প্ৰত্যাহ্বান 3 অক্টোবৰৰ পৰা আৰক্ষী পদৰ বাবে পৰীক্ষা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে 1000 পোস্টৰ ভিতৰত এটা পোস্ট আছে যাৰ কোৱালিফিকেশন হায়াৰ সেকেন্ডাৰী আৰু সেই হিতানত 3700 পোস্ট আছে তাৰ বিপৰীতে 11 লাখ লৰা ছোৱালীয়ে আবেদন কৰিছে এটা পৰীক্ষা কেন্দ্ৰত যদি 500 কৈও আমি লৰা ছোৱালী বহাৰ সুবিধা দিও আমাক 2100 পৰীক্ষা কেন্দ্ৰ লাগিব 2100 পৰীক্ষা কেন্দ্ৰত আমি পৰীক্ষা পাতিম কৰবাত ইনভেজিলেটৰজন ইমান ভাল কোৱালিটি নহব পাৰে কৰবাত লিকেজ থাকিব পাৰে কৰবাত চাকৰিত ইজনে সিজনক সহায় কৰাৰ অভিযোগ থাকিব আৰু 1 লাখ লৰা ছোৱালীক আমি যেতিয়া মেইনস পৰীক্ষা পাতিম তেতিয়া তাত পৰীক্ষাৰ কোৱালিটিটো আমি খুব খুবভাৱে মেইনটেইন কৰিব পাৰিম মোৰ এটাই লক্ষ্য আছিল যে চাকৰি যাতে যোগ্যজনক বাদ দি আন কোনোৱেও নাপায় মই বিশ্বাস কৰো যে সৰকাৰৰ সিদ্ধান্ত জিমান হক আমি বিতৰ্কৰ উদ্ধত ৰাখিব লাগে এইবাৰ আমি প্ৰিলিমিনাৰী পৰীক্ষা নাপাতো মেইনস আৰু ভাইভা ভসিৰ মাজে দিয়ে আমি পৰীক্ষাৰ ৰিজাল্ট দিম সৰকাৰি বিষয়াসকলে এই বিষয়ে আলাপ আলোচনা আৰম্ভ কৰিছে ৰাইজৰো সহযোগিতা লাগিব এইটো মাইথান ষ্টিল নহয় অ সৰসুপুৰীয়া সকলে লগাই